সুদীর্ঘ 3 বছৰ বিৰতিৰ অন্তত এক মাংগলিক পৰিৱেশত প্ৰতিষ্ঠা কৰিলে 300 বছৰীয়া বেঙেনাখোৱা বৰনামঘৰৰ গুৰু আসনভাগ। ভগৱানৰ চাৰুকলা খোদিত কৰি ব্যয়বহুল চালে চকু ৰোৱা নৱনিৰ্মিত মণিকূট সৌন্দৰ্যই চাৰিওদিশে জেউতি চৰাইছে। নৱনিৰ্মিত মণিকূট আৰু গুৰু আসন প্ৰতিষ্ঠাৰ লগত সংগতি ৰাখি কেইবাখনো সত্ৰৰ কেইবাজনো প্ৰভু ঈশ্বৰক আমন্ত্ৰণ জনাই 7 দিন 7 ৰাতি ভাগৱত পাঠ অনুষ্ঠানৰ আয়োজন কৰা পৰিলক্ষিত হয়। প্ৰায় 300ৰো অধিক সেৱকীৰ সমৃদ্ধ ইতিহাস প্ৰসিদ্ধ নামঘৰ ভাগত বিজড়িত হৈ আছে নানান ধৰণৰ বিশ্বাসযোগ্য আধ্যাত্মিক কাহিনী। দৰ্শন কৰিলেই ভক্তিত মূৰ দোখাই অহা গোলাঘাট বেঙেনাখোৱা বৰনামঘৰ ভাগলৈ এতিয়া দূৰ দূৰণিৰ পৰা ৰাইজৰ সমাগম ঘটিছে বুলি উদ্যোক্তাসকলে জানিবলৈ দিয়ে। আজি আমাৰ এই অনুষ্ঠান ভাগলৈ আহি আপোনালোকে যি মানে আমাৰ প্ৰচাৰ বুলিয়ে কৈছে মানে প্ৰচাৰৰ কাৰণে যিখিনি আপোনালোকে আগবাঢ়ি আহিছে তাৰ কাৰণে আপোনালোকক মই ধন্যবাদ জনাইছোঁ। আৰু আজি আমাৰ অঞ্চলে কি ক'ম, গোটেই বেঙেনাখোৱা গাঁওবাসী বহুত আনন্দিত হৈ আছে। মানে আজি দিনটো আজি বহুত 3-4 বছৰ আজি আমাৰ অনুষ্ঠানভাগী যি অনুষ্ঠানভাগী মানে আমি ভাবিছিলোঁ তেনেকৈ কৰিবলৈ আজি পাতিবলৈ পাই বহুত আনন্দিত। আৰু আজিৰ পৰা আমাৰ আসন প্ৰতিষ্ঠা আৰু মণিকূট ভাগী মানে প্ৰতিষ্ঠাৰ কাৰণে শ্ৰী শ্ৰী কমলাবাৰী সত্ৰৰ সত্ৰাধিকাৰ আহি পেলাই ইতিমধ্যে প্ৰতিষ্ঠা হৈ গৈছে। তাৰপিছত এতিয়া নাম প্ৰসংগ চলি আছে, তাৰপিছত বাকী যি কাৰ্যসূচী আছে তেনেকৈ চলি যাব। আৰু আমাৰ বেঙেনাখোৱাবাসী মানে বহুত বছৰৰ পৰা মানে ভাওনা ভাগো ভাওনা কাম সেইটো এনেকৈ বহুতখিনি কৰিব পৰা নাছিলে, সেইটো কাৰণে গোটেই গাঁও ৰাইজ গাঁৱৰ ৰাইজক মই বিশেষকৈ ধন্যবাদ জনাইছোঁ। তেওঁলোকে যিদৰে আহি পেলাই ল'ৰাৰ পৰা ধৰি মহিলা পুৰুষৰ পৰা ধৰি যিখিনি আহি পেলাই আমাক যেনেকৈ ধন্যবাদ জনালোঁ। আৰু আমাৰ অনুষ্ঠানভাগী এনেকেই আগলৈকে ভাবি চলক ইয়াকে কয় মই। ইমান সুন্দৰভাৱে মণিকূট ভাগ দেখিছোঁ, এইটো আমাৰ কাৰুকাৰ্য দেখা গৈছে। আজি যে আসন ভাগ আচলতে প্ৰতিষ্ঠা কৰা হ'ব, ক'ৰ ক'ৰ পৰা আচলতে নামাচাৰ্য হওক, আচলতে আমাৰ 300 বছৰীয়া পুৰণি শ্ৰী শ্ৰী বেঙেনাখোৱা বৰনামঘৰ। আৰু শ্ৰী শ্ৰী বেঙেনাখোৱা বৰনামঘৰ আচলতে কেতিয়া প্ৰতিষ্ঠা হৈছিলে আমাৰ লিপিবদ্ধ পুতুল নাই, মানে যেতিয়া বহুত পুৰণি 300 বছৰ পুৰণি আমাৰ নামঘৰ। আৰু আমাৰ আচলতে 3 বছৰমান ধৰি নৱনিৰ্মিত মণিকূট ভাগ কাৰুকাৰ্য চলাই থকা হৈছিলে। আৰু আজি একেবাৰে 3 বছৰৰ পাছত আজি আমাৰ মণিকূট ভাগৰ আসন প্ৰতিষ্ঠা আৰু মণিকূট গৃহৰ শুভাৰম্ভ হয়। আমাৰ মণিকূট ভাগৰ আসন প্ৰতিষ্ঠাৰ কাৰণে আমি নিমন্ত্ৰণ কৰি আনিছিলোঁ কমলাবাৰী সত্ৰৰ সত্ৰাধিকাৰ মণিকূট। আৰু ইতিমধ্যে আপোনালোকে শুনি আছে যে ইতিমধ্যে আমাৰ নাম প্ৰসংগ চলি আছে আৰু আমাৰ দীঘলীয়া প্ৰগ্ৰেম আজি আমাৰ মণিকূটৰ আসন প্ৰতিষ্ঠা আছে। কাইলৈৰ পৰা আমাৰ অবিৰত ভাগৱত পাঠ আৰম্ভ হ'ব। আৰু মই আমন্ত্ৰণ জনাইছোঁ সদৌ গোলাঘাট বাকী ৰাইজক যে শ্ৰী শ্ৰী বেঙেনাখোৱা বৰনামঘৰ সকলো আহক। আৰু ভাদৰমহীয়া পবিত্ৰ ভাদৰমহীয়া আমাৰ ভাগৱত পাঠৰ অংশগ্ৰহণ কৰক। গোলাঘাটৰ পৰা জয়ন্ত কুমাৰ গগৈ, ৰিপৰ্ট প্ৰাত টাইম। অসমৰ সংবাদ জগতখনৰ বাবে এক সুখবৰ। নৰূপ নহাজাৰে প্ৰায় 30 বছৰীয়া অভিজ্ঞতা পুষ্ট সাপ্তাহিক কাগজ পুনৰ এবাৰ ৰাজ্যৰ মাজলৈ। স্বত্বাধিকাৰী প্ৰণীতা কলিতাৰ দ্বাৰা প্ৰকাশিত আৰু অমৰজ্যোতি প্ৰিণ্টাৰ্চ গুৱাহাটী কমাৰ্চ কলেজৰ বিপৰীত ফালে মুদ্ৰিত। আমাৰ ঠিকনা মুখ্য কাৰ্যালয় অসম ফৰেষ্ট স্কুল, হৰি মন্দিৰ পথ, গুৱাহাটী। আৰু অস্থায়ী কাৰ্যালয় কলিতা মাৰ্কেট, বিজয়নগৰ, কামৰূপ, অসম। মোবাইল নং 9435114666 আৰু 7002472813। মেইল আইডি প্ৰভাতী অসম @gmail.com।